Hi, dosto. Welcome back to my YouTube channel. Ha guru apnalok bhale to bolok channel aji video to arambho koru to aji jodi apnalok video to sabo jae tale notification aise apnalok recruitment research assistant agote research assistant post olaise kintu etu hoise research assistant under finance or economics affairs department to yate advertisement to olaise 24th april rat aru yate jodi post sabo jae nong post ase pasta aru reservation of post ase open category ta ase duta mobc obc ta ase eta aru etu adbc r karane nai next apunal kore sc karane ase eta aru stp karane ase eta total ase pasta aru next jodi yate sabo jae ex serviceman pwd ebilakor karane post nai pay scale to jodi sabo jate tehale apunal ke gom pabo 22000 pay scale to 97000 aru grand pay ase 9400 payment ase 3 to jodi yat jodio likha ase je research assistant hoy assistant mane apunal ko junior assistant type to hene he kwa type na hoy etu ise grade b level or gazetted officer etu post statistics or jeneke post bila thake gazette to te require hoy etu post to apunal ko next sabo jai before filling up the application form तो এখিনি আপোনালোকে যেতিয়া নেকি এটো প্রোফাইলটো কৰিব তেতিয়া আপোনালোকে পাই যাব গতেখিনি এডিশনাল কি ডকুমেন্ট আপলোড কৰিব লাগে সবখিনি কৰি লব নেক্সট যদি আপোনালোকে সাবো যায় কোৱালিফিকেশন কেনেকুৱা লাগিব তো আমি এডুকেশন কোৱালিফিকেশন ইয়াতে পাঁচ নম্বৰটো দিয়া আছে এলিজিবিলিটি ক্রাইটেৰিয়া দিয়া আছে সিটিজেন হ'ব লাগিব আসামৰ 5 টু আৰ্টিকল 5 টু এখিনি চাই লব নেক্সট আপোনাৰ ডোমিসাইল প্ৰুফ কৰিব কাৰণে সার্টিফিকেট লাগিব এমপ্লয়মেন্ট এক্সচেঞ্জ হৈ কোনো লাগিব নেক্সট এডুকেশন কোৱালিফিকেশন যদি সব যদি দিয়া আছে ডিগ্ৰী ইন সায়েন্স কমার্স অর আর্টস উইথ স্ট্যাটিস্টিক্স ম্যাথমেটিক্স ইকোনমিক্স এজ ওয়ান অফ দ্য সাবজেক্টস দা অফ স্টাডি ইন ডিগ্ৰী কোর্স ফ্ৰম এ ৰিকগনাইজড ইউনিভাৰ্সিটি আৰু লগতে মিনিমাম 6 মান্থৰ আপোনালোকৰ ডিপ্লোমা কম্পিউটাৰ এপ্লিকেশ্যন লাগিব 6 মান্থৰ কৰা হ'ব লাগিব আৰু যদি ইয়াতে চাব যায় ডিগ্ৰীত আপোনালোকৰ এইটো মানে এনেকুৱা নহয় যে ছায়েন্স কমাৰ্চ আৰ্টছৰ যিকোনো তাৰে হ'ব পাৰে কিন্তু আপোনালোকৰ ছাবজেক্টত থাকিব লাগিব ষ্টেটিষ্টিক্স তাৰপিছত মেথমেটিক্স আৰু ইকনমিক্স এই তিনিটা ছাবজেক্ট মানে কি আৰ্ট ছায়েন্স কমাৰ্চৰে হওক আপোনালোকৰ এইটো নহয় যে গ্ৰেজুৱেশ্যনত আপোনালোকৰ অনাৰ্ছ থাকিব লাগিব সেইটো বুলি নহয় গ্ৰেজুৱেশ্যনত আপোনালোকৰ পাছ কোৰ্চ হিচাপে ইকনমিক্স ষ্টেটিষ্টিক্স মেথামেটিক্স থাকিলে যিকোনো এটা ছাবজেক্ট থাকিলে হৈ যাব আপোনালোকৰ মানে কি যিহেতু কমাৰ্চত ইকনমিক্স ডাইৰেক্ট ইকনমিক্স নাথাকে বিজনেছ ইকনমিক্স বুলি থাকে তো এনেকুৱাকৈ আপোনালোকে আপলোড কৰিব আৰু ছায়েন্সৰ পৰা মেথছটো ল'ব পাৰিছেগৈ আৰু আৰ্টছৰ হ'লে আপোনালোকৰ ইকনমিক্স এই দুটা ছাবজেক্ট থাকিব নেক্সট আপোনালোকৰ ইয়াতে বাকীখিনি গমে পেলাই এজ প্ৰুফটো সেনেকৈ এডমিট ৱাইজ সেনেকৈ হ'ব আৰু নেক্সট আপোনালোকৰ যদি চাব যায় এন অ' চিখন দিব লাগিব লগতে আপোনালোকৰ ষ্টাৰ্টিং ডেট হৈছে 29/4/2024 মানে কি এপ্ৰিলৰ 29 তাৰিখৰ পৰা ষ্টাৰ্টিং হ'ব আৰু ক্লজিং ডেট হ'ব আপোনালোকৰ 29/5 মানে মে' মাহৰ 29 তাৰিখলৈকে আছে আৰু যদি আপোনালোকে চাব যায় ফিজখিনি অভাৰঅল আপোনালোকে গমেই পাব অলৰেডি যিখিনি এপ্লাই কৰি থাকে গম সেইখিনি আৰু 297 এনেকুৱা ধৰণৰ ফিজখিনি ইমান নহয় তো আপোনালোকে যিসকল অনাৰ্ছ নাই পাছ কোৰ্চ আছে তেওঁলোকে এপ্লাই কৰিব পাৰে এপ্লাই কৰিলে হ'ল আৰু যদিও পষ্ট কম তথাপিও কম সংখ্যকে এপ্লাই কৰিব মেবি তো ইণ্টাৰেষ্টেড যদি আপোনালোকে এপ্লাই কৰিব পাৰে আৰু যদি নেক্সট যদি চাব যে আপোনালোকে যে APSC CCE প্ৰিলিমছ 2023 ৰিজাল্টটো কেতিয়া দিব মই সেইদিনা কৈছিলোঁ আপোনালোকে খালি পাৰিলেও পাৰিব পাৰে কাৰণ সেইটো আছিল প্ৰেডিকশ্যন হৈ আছিল তো যদি চাবলৈ যায় মই ইমান সঠিককৈ নকওঁ কিন্তু মেইন কথা হৈছে কি যিহেতু মে'ৰ 7 তাৰিখে লাষ্ট ফেজৰ ইলেকশ্যন তাৰে পিছত নিশ্চয় ৰিজাল্টটো দিব কাৰণ অলৰেডি বহুদিন দেৰি কৰিলে তো ভিডিঅ'টো কেনেকুৱা পালে চাই কমেণ্ট কৰি জনাই দিব এণ্ড লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিবলৈ থেংকছ ফৰ ৱাচিং